গরুর ভাবে গোলাঘাটত গন্ডগোল রসিদ কাটি কিনি অনা গরুর গাড়ি আগসি ধন দাবি গাঁওরক্ষী বাহিনীর আরক্ষীর সম্মুখতেই গাঁওরক্ষী বাহিনীয়ে গরু কঢ়িয়া গাড়ির চালকর পরা ধন লওয়ার অভিযোগ গণি গণি 26,000 টাকা লওয়ার পাছতো গরুর সঙ্গে গাড়ি দুখন গোলাঘাটর কমার বন্ধা আরক্ষীক কটাই দিয়ার অভিযোগ ভুক্তভোগী পরিয়ালর কাবৰ গাঁও চাৰিআলিত ধৰিছে তিনিজন আছিলে মই দেখা তিনিজন আছে মই যেতিয়া গৈছিলোঁ গৰু আনিছিলে সেইটো ভাড়া মাৰিছিলে মানে দুখন গাড়ী আছিলে গাড়ীকেইখন গাড়ী ঘৰ আঠকেলিয়াত মোৰ ভাগিনটো ঘৰ আঠকেলিয়াত চকিয়ালত অঁ চকিয়াল আঠকেলিয়াত গৰু নাহৰণিৰ পৰা নে দেৰগাঁৱৰ পৰা তেনেকুৱা ক'ৰবাৰ পৰা আনিছিলে দেৰগাঁৱৰ পৰা সম্ভৱ আৰু গৰুৰ গাড়ী মানে গৰু যে বিকিছে সিহঁতৰ ৰচিদো আছে ইহঁতে মাত্ৰ ভাড়া মাৰিবলৈ গৈছিলে আনকি গাঁওরক্ষী বাহিনীর পৰা কমার বন্ধা আরক্ষীও ধনের ভাগ পোৱাৰ সন্দেহ পরিয়ালর ভিডিবি পার্টিয়ে মানে কি করেছে পুরা প্ল্যানিং করে মানে গরু গাড়ি ধরিম বলে রখি আছে কোনোবাই ইনফরমেশন দিছে আর ডাঙর কাঠ মানে রাস্তাত পেলাই থৈছে গাড়ি আহিব মানে পার হয়ে যাব নোৱাৰাকে রাস্তাত পেলাই থৈছে তারপর প্রত্যেকটো মানে তিনজন মই দেখিছো যাওঁতে মই যেতিয়া গৈছো মোলে ফোন কৰিছে মই গৈছো তাৰপিছতে ডাঙৰ ডাঙৰ পাথৰ হাতত লৈ আছে মানে সিহঁতি ভয়তে গাড়ি ৰখাই দিলে আৰু কিন্তু ইমানৰ পাছত দুখন গাড়ীৰ সৈতে 21টা গৰু জব্দ কৰি কমাৰ বন্ধা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে 4 সৰবৰাহকাৰী তদন্তৰ নামত ছাবিৰ হুছেইন ৰফিক আহমেদ মইনুল হুছেইন আৰু ৰফিক হুছেইনক গ্ৰেপ্তাৰ কৰি জেৰা চলাইছে কমাৰ বন্ধা আৰক্ষীয়ে আচলতে কি হৈছিল বৃহস্পতিবাৰে নিশা ভুক্তভোগী পৰিয়ালৰ মতে দেৰগাঁৱৰ পৰা 21টা গৰু কিনি দুখন গাড়ীৰে কঢ়িয়াই আনিছিল ছাবিৰ হুছেইন ৰফিক আহমেদ মইনুল হুছেইন আৰু ৰফিক হুছেইনে কিন্তু আঠবাটতে গছৰ কুণ্ডাৰে পথ বন্ধ কৰি গাঁওৰক্ষী বাহিনীয়ে জব্দ কৰিলে 21টা গৰুৰ সৈতে গাড়ী দুখন আবদ্ধ কৰি গাঁওৰক্ষী বাহিনীয়ে দাবী কৰা ধন দিবলৈ পুৱতি নিশা কাবৰ গাঁৱৰ ঘটনাস্থলী পোৱা বুলি ভাষ্য ভুক্তভোগী পৰিয়ালৰ চুন্তি নহয় এটা মুনু আৰু এটা মইনুল নে কি তাৰ নাম অসীম আছে আৰু দুজন মই চিনি নাপাওঁ অসীমক মই চিনি পাওঁ দুজন মানে চিনি পাওঁ কিন্তু নামকেইটা চিনি নাপাওঁ মই তাৰপিছতে সিহঁতি পুলিচো মাতিলে পুলিচ মাতি পেলাই এখন কমৰমাধা থানাৰ পৰা আহিছে আৰু এখন গোলাঘাটৰ পৰা ৰখাই থৈছে মই দেখিছোঁ তাৰপিছতে সিহঁতি মানে পূৰা প্লেনিং কৰি গৰু গাড়ী ধৰিম বুলি ৰখিয়ে আছে গোটেই ৰাতিটো তাত ৰখিয়ে আছে গৰু গাড়ী ধৰিম বুলি ৰচিদ কাটি কিনি অনা গৰুৰ গাড়ী আবদ্ধ কৰি ধন দাবী কৰা গাঁওৰক্ষী বাহিনীৰ এজনক জনৈক অসীম বুলিও চিনাক্ত কৰিলে মহিলাগৰাকীয়ে ভিডিবিত অসীম আছে আৰু দুজন মই চিনি মানে চিনি পাওঁ নামকেইটা চিনি নাপাওঁ মানুহকেইটা মই চিনি পাওঁ ল'ৰাকেইটা ভিডিবি মানুহ মই দেখাত 3 আছে অলপ আন্ধাৰো হৈ আছেতো পুলিচ আছে কমাৰ বন্ধা আৰক্ষীৰ উপস্থিতিত গাঁওৰক্ষী বাহিনীৰ লোকে ধন দাবী কৰাৰ পাছতো ছাবিৰ হুছেইন ৰফিক আহমেদ মইনুল হুছেইন আৰু ৰফিক হুছেইনক আটক কৰা ঘটনাত হতাশ হৈ পৰিছে পৰিয়ালটো গোলাঘাটৰ পৰা ইউনুছ আলীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট